বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ আৰু আমি কথা পাতি আহিছিলোঁ অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ। ইতিমধ্যে তেওঁলোকৰ সমস্যাৰ কথা আপোনালোকে অৱগত হৈছে। আমি তেওঁলোকৰ মনৰ কথা, তেওঁলোকৰ সমস্যা সম্পৰ্কে এই অনুষ্ঠানৰ জৰিয়তে চৰকাৰলৈ বা বিভাগীয় বিষয়াসকললৈ আগবঢ়াবলৈ চেষ্টা কৰিম। বিৰতিৰ আগতে তুমি কিবা এটা কোৱাৰ কথা কৈছিলা, কি ক'ব বিচাৰিবা? প্ৰথমতে মই ক'ব খুজিছোঁ আমাৰ AIC-ৰ সমস্যাৰ কথা। আমাৰ AIC-ৰ বৰ্তমান বাউণ্ডাৰীটো নাই। আমি চৰকাৰক বাৰবাৰ জনাইছোঁ যে আমাৰ বাউণ্ডাৰী লাগে। বেলেগ মানুহে, স্থানীয় ৰাইজে আমাৰ AIC মাটি দখল কৰি আছে, এইবোৰ দখলমুক্ত কৰিব লাগে। এইবোৰ কাম নকৰি AIC-য়ে আমাৰ গভৰ্ণমেণ্টে আমাৰ লগত মানে কিবা ষড়যন্ত্ৰ টাইপ হেতালি খেলি আছে আমাৰ ষ্টুডেণ্টকেইটাৰ লগত। মানে এইবোৰ কেতিয়ালৈকে চলিব? আমি আস্থাৰ আণ্ডাৰত নিবিচাৰোঁ, আমাৰ AIC লাগে জিঅ'ৰ আণ্ডাৰত। আমাৰ AIC এনেই সোণ হয়, সোণত সুৱাগা চোৰৰ নামত গোবৰ সানিব নালাগে আমাৰ AIC। AIC আমাৰ এনেই বহুত ভাল। এটা কথা স্পষ্টভাৱে ক'ব খুজিছোঁ যে আমাৰ বৰ্তমান যিটো শিক্ষা ব্যৱস্থা, এইটোৱে আমাৰ ষ্টুডেণ্টকেইটাৰ মানে যি দুখ দুৰ্গতি এইবোৰ চোৱাৰ সময়টো লোৱা নাই। ইয়াতে কেৱল এটা বস্তুৱে লৈছে যে আমি আমাৰ ক্ষমতাটো দেখাব লাগে, আমি কি কৰিব পাৰোঁ এইবোৰ দেখাই আছে। মানে আমি বিচাৰোঁ যে আমাৰ শিক্ষামন্ত্ৰী মহোদয়ক বাৰবাৰ কৰ যোনে অনুৰোধ জনাইছোঁ, আমাৰ 5টা ইঞ্জিনিয়াৰিং কলেজ আছে, আমি বিচাৰোঁ যে আমাক জিও লাগে, আস্থু নালাগে। আৰু যদি জোৰ কৰি আমাক আস্থুৰ আণ্ডাৰত লৈ যায়, তেনেহ'লে আমাৰ অসমত, গোটেই অসমত এটা শব্দ প্ৰতিধ্বনিত হ'ব, অসম চৰকাৰ হাই হাই। আৰু এটা শব্দ হ'ব, শিক্ষামন্ত্ৰী হাই হাই। এইবোৰ শব্দৰে প্ৰতিধ্বনিত হৈ পৰিব আমাৰ অসম। আৰু আমি বিচাৰোঁ শিক্ষামন্ত্ৰীয়ে প্লাছ আমাৰ অসম চৰকাৰে এটা বস্তুৱে মানে ভালকৈ বুজি লয় যে আমাৰ প্ৰতিবাদখিনি, আমাৰ দুখ দুৰ্গতিখিনি ভালকৈ বুজি লয়। এইটোৱে মানে আমাৰ অনুৰোধ। ধন্যবাদ জনাইছোঁ। আৰু আমি আশা কৰিম এইসকল ছাত্ৰ ছাত্ৰীৰ 5খনকৈ অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকৰ এই সমস্যাক যদি চৰকাৰে বুজি পায় বা অনুধাৱন কৰিবলৈ চেষ্টা কৰে, তেনেহ'লে হয়তো এই যি সংঘাত হৈছে ছাত্ৰ ছাত্ৰী আৰু বিভাগীয় বিষয়াৰ, শিক্ষা বিভাগৰ লগত বা চৰকাৰৰ লগত যি সংঘাত হৈছে, সেই সংঘাত অচিৰেই নাশ পাব। তুমি কিবা এটা ক'ব বিচাৰিছিলা? মই এইটোৱে ক'ম যে গভৰ্ণমেণ্টৰ ডিচিজনটো যে লৈছে, থাউজেণ্ডছ অফ ষ্টুডেণ্টছৰ ফিউচাৰ লগত ইনভল্ভ হৈ আছে, চ' সেই তাত মানে খেল ধেমালি বস্তু নহয়। লগতে এইটোও ক'ম যে AIC-ৰ নিজৰ এটা লিগেচি আছে, ইমান বছৰে ইমান ইঞ্জিনিয়াৰ্ছ হৈ আছে, মানে বিশ্বতে AIC-ৰ ইঞ্জিনিয়াৰ্ছ আছে বা JAC সকলো ইঞ্জিনিয়াৰিং ইনষ্টিটিউশ্যন গভৰ্ণমেণ্টৰ আছে ইয়াত। আৰু ইমান চ' আৰু এটা কথা ক'ম গভৰ্ণমেণ্টক যে ডিচিজন এটা অভাৰনাইট ল'লে নহ'ব, ট্ৰেন্সপেৰেঞ্চি বোলা এটা বস্তু আছে। গভৰ্ণমেণ্ট আমাৰ ইয়াতো মানে সেহেঁতি ডিচিজন এটা ল'লে আমাৰ চবকে ৱেল ইনফৰ্মভাৱে ক'ব লাগে। আৰু এবাৰ গভৰ্ণমেণ্টক মনত পেলাই দিব বিচাৰোঁ যে গভৰ্ণমেণ্ট ইজ অফ দ্য পিপল, ফৰ দ্য পিপল এণ্ড বাই দ্য পিপল। থেংক ইউ। ধন্যবাদ জনাইছোঁ। আৰু কোনোবাই কিবা ক'ব বিচাৰিব? যদি আস্থুৱে মানে গোটেই ইঞ্জিনিয়াৰিং কলেজবিলাকৰ ষ্টুডেণ্টবিলাকক যদি প্লেচমেণ্ট সকলোকে দিব পাৰে, তেতিয়াহ'লে আমি সিহঁতৰ আণ্ডাৰত যোৱা ৰাজি আছোঁ। কিন্তু যদি দিব নোৱাৰে আমি যাব নোৱাৰোঁ, এইটো সঁচা কথা। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ মই ইয়াকে মানে অনুৰোধ কৰিছোঁ যে শিক্ষামন্ত্ৰী ডাঙৰীয়া আমি মন্তব্য আমি মানি ল'ব নোৱাৰোঁ, আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই বিষয়টো যাতে গুৰুত্ব সহকাৰে লয়, আমাৰ লগত যাতে এই প্ৰব্লেমটো ছল্ভ কৰিবলৈ মানে সহায় কৰে, আৰু যাতে আমাৰ ভাল ভাবি পেলাই যাতে কিবা এটা যাতে প্ৰব্লেমটো ছল্ভ কৰিবলৈ মানে তেওঁ যাতে মন্তব্য দিয়ে। ধন্যবাদ। শিক্ষামন্ত্ৰীক প্ৰতিবাদ কৰিছে, শিক্ষামন্ত্ৰীয়েতো দেখিছে, চৰকাৰে দেখিছে, ইতিমধ্যে প্ৰতিনিধিও প্ৰেৰণ কৰিছিলে প্ৰতিবাদস্থলীলৈ। তাৰপিছত কিবা সমাধান বা সমাধান সূত্ৰৰ কাৰণে কিবা যোগাযোগ চলিছে নেকি বা কিবা আশ্বাস দিছিল নেকি? আজিলৈকেতো একো নহ'ল। শিক্ষামন্ত্ৰীয়ে কেৱল আজি আমাৰ লগত ডিক্টেটৰশ্বিপ কৰি আছে, শিক্ষামন্ত্ৰীৰ বাকী একো নাই। শিক্ষামন্ত্ৰীক মই তীব্ৰ গৰিহণা দিছোঁ যাতে তেখেতে যোনবোৰ খেল আমাৰ লগত আজি আস্থুৰ জৰিয়তে খেলি আছে, সেইখিনি তেখেতে আমাৰ সকলো সমস্যা জানে, আজি গোটেই অসম ইঞ্জিনিয়াৰিং কলেজৰ সমস্যা জানে, কিন্তু তেখেতে সেই সমস্যাৰ সমাধান নকৰি এই সমস্যাটো, ইঞ্জিনিয়াৰিং কলেজৰ সমস্যাটো কিন্তু বহুদিনীয়া পুৰণিয়াই, বহু সমস্যা আছে এইখন কলেজেই হওক বা যোৰহাটেই হওক বা অন্যান্য যিসমূহ আছে, কিন্তু সেই সমস্যাখিনিকো বাদ দি সেইখিনিতো গুৰুত্ব দিয়া নাই বুলিয়ে ভাবোঁ। তাৰপিছত এই যিটো সমস্যা মূলতঃ ওলাই আহিছে, এই সমস্যাটোক লৈ পেলাই আপোনালোকক একেবাৰে আচলতে আওকাণ কৰিছে নেকি? হয়, আমাক একেবাৰে আওকাণ কৰিছে তেখেতে। তেখেতে আমাৰ লগত কোনো গুৰুত্ব দিয়া নাই। তেখেতৰ আজি আমি ইমানখিনি প্ৰটেষ্ট কৰি আমাৰ নিজৰ ক্লাছ ক্ষতি কৰি আমি সেই তাত প্ৰটেষ্ট কৰিছোঁগৈ, কিন্তু তেখেতে এক খাৰ আমাক ভাল ৰেছপঞ্চ দিয়া নাই আজি। আৰু মহাবিদ্যালয়ৰ শিক্ষকসকলে কি কয় ক্ষেত্ৰত? মহাবিদ্যালয়ৰ শিক্ষকসকল সকলো আমাৰ লগত আছে, তেখেতলোকে আমাক টোটেলি ছাপোৰ্ট কৰিছে। তেখেতে কৈছে কোনো ধৰণে আস্থু অহাটো আমিও নিবিচাৰোঁ, তোমালোকেও নিবিচাৰা। ধন্যবাদ জনাইছোঁ। এইসকল ছাত্ৰ ছাত্ৰী ইতিমধ্যে কৈছে যি সমস্যা আছে, তাৰ বাদেও ৰাজ্যত থকা হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰীয়ে প্ৰতিবাদহে কৰিছে, কিন্তু সুফল লাভ কৰা নাই, চৰকাৰে একো গুৰুত্ব প্ৰদান কৰা নাই, তেওঁলোকক ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে। আমাৰ সৈতে আজি কেইজনমান প্ৰতিনিধিহে আছে, এওঁলোকৰ দৰে
হাজার হাজার ছাত্র ছাত্রী অসমৰ বিভিন্ন প্রান্তত আছে, পাঁচখনকৈ অভিযান্ত্রিক মহাবিদ্যালয় ছাত্র ছাত্রী আজি একে সমস্যাত পৰিছে। কিন্তু এওঁলোকৰ যি মূল্যবান সময়, যি ভবিষ্যৎ, সেই ভবিষ্যতক লৈ আসলে সরকারে খেলা কৰিছে নেকি, এই প্রশ্ন আপোনালোকলৈ এৰিলোঁ। আৰু কোনোবাই কিবা কব বিচাৰিছিলে কোৱা? এইখিনিতে মই আৰু এটা কথা কব বিচাৰিছোঁ যে নতুনকৈ আমি এটা প্রশ্ন উত্থাপন হৈছে যে মেডিকেল কলেজবিলাক নতুনকৈ হৈছে শংকৰদেৱ ইউনিভাৰ্চিটি, তাততো সিহঁতে একো আপত্তি নোহোৱাকৈ এফিলিয়েটেড হ'ল। কিন্তু আমাৰ কি আপত্তি? এই ইঞ্জিনিয়াৰিং কলেজবিলাকৰ আজিটো সেইখনো নতুন, তাত যোৱাত কি আপত্তি? এইটো কি হ'ল যে মেডিকেল ষ্টুডেণ্ট আৰু ইঞ্জিনিয়াৰিং ষ্টুডেণ্ট দুটা কমপ্লিটলি ডিফাৰেণ্ট হয়। মেডিকেলবিলাকৰ কি হয়, আজি যিমান মেক্সিমাম ডক্টৰে আমাৰ অসমতে সংস্থাপন পায়, কিন্তু আমাৰ কি হয়, ইঞ্জিনিয়াৰিঙৰ 50%তকৈ বেছি ষ্টুডেণ্টছ বাহিৰত যাব লাগে বা কিছুমান হায়াৰ ষ্টাডিজৰ কাৰণে ফৰেইনত যায়। সেইবিলাকত আমাৰ যদি এখন নাম নথকা ইউনিভাৰ্চিটি চাৰ্টিফিকেট এখন পায়, ডেফিনেটলি এফেক্টেড হ'ব মানে ইঞ্জিনিয়াৰিং। ধন্যবাদ জনাইছোঁ। সকলোৱে চিন্তিত, কাৰণ কেৰিয়াৰক লৈ সকলো চিন্তিত, সপোন ৰচিবলৈ এই স্থানলৈ আহে, এটা লক্ষ্য লৈ আহে। কিন্তু সেই লক্ষ্যটো যেতিয়া লাহে লাহে ধ্বংসৰ মুখলৈ যায়, অস্তিত্বৰ সংকটত পৰে, তেতিয়া তেওঁলোক চিন্তিত হৈ পৰাটো নিশ্চিত। মই এই মিডিয়াৰ জৰিয়তে জনাব বিচাৰোঁ যে আমাৰ এইখন কলেজ মানে ইয়াত ইমান সমস্যা আছে, আমি জানো। সেইখন আওকাণ কৰি পেলাই আমি ইয়ালৈ আহিছোঁ। কিয় আহিছোঁ আমি জানো, ইয়াৰ ঐতিহ্য কথা 1955 চনতে এইখন স্থাপিত হোৱা। জি ইউ আণ্ডাৰত আমি এডমিশ্যন লৈছিলোঁ। তাৰপিছত হঠাতে আমি গম পাইছোঁ এমাহ ক্লাছ কৰাৰ পাছত যে এইখন নহয়, আষ্টোৰ আণ্ডাৰতহে হ'ল, ৱেবছাইটত দেখাইছে এতিয়া। ছ' শিক্ষামন্ত্ৰী, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক জনাব বিচাৰোঁ যে এনেদৰে নহ'ব, আমাৰ ফিউচাৰৰ সৈতে হেতালি খেলাটো এইটো মানে তীব্ৰভাৱে গৰিহণা জনাইছোঁ আমি। আমি মেইনলি এটা কথাৰ কাৰণে থিয় দিছোঁ যে যিটো এনেকুৱা ডাঙৰ ডাঙৰ ডিচিজন হয়, এইবিলাক ডিছকাশ্যনৰ থ্ৰুৰে হ'ব লাগে। কোনো ধৰণৰ ৰাতিৰ ভিতৰত কেইখনমান কাগজ দি পেলাই হ'ব নালাগে। ছ' প্ৰপাৰ ডিছকাশ্যন কৰক, গোটেইখিনি ষ্টুডেণ্টক মাতক, গোটেই প্ৰফেচৰক মাতক, ষ্টেক হোল্ডাৰ্ছক মাতক, আমাৰ যিবিলাক প্ৰিন্সিপাল আছে গোটেইখিনত একলগ কৰি যিখন মিটিং দিম বুলি তেওঁ প্ৰমিচ কৰিছে। লগত এফিলিয়েচন কৰোঁতে ছাত্ৰ ছাত্ৰীৰ মন্তব্য লৈছিলে নেকি? নাই, একো ধৰণৰ মন্তব্য লোৱা নাই। শিক্ষকসকলৰ মতামত লৈছে? শিক্ষকসকলৰ মতামত নাই লোৱা। যি 19 তাৰিখৰ মিটিং হৈছিল তাত খালি কলাবৰেশ্যনৰ কথা পাতিছিলে। সেইখনতে ঘূৰাই ঘূৰাই ষড়যন্ত্ৰ কৰি সেইখন মিটিঙৰ মাইণ্ড চেঞ্জ কৰি তেওঁলোকে খালি এটাই প্ৰকাশ কৰিব বিচাৰিছে যে অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ যিবিলাক ফেকাল্টি আছে 23 ফেকাল্টি তেওঁলোক ৰাজী হৈছে বুলি। প্ৰথমতে ভাবিছিলোঁ আমি গভৰ্ণমেণ্টক মিছলিড কৰিছে, কিন্তু যেতিয়া আমি গভৰ্ণমেণ্টৰ পৰা ছাপৰ্ট পোৱা নাই, এতিয়া গম পাইছোঁ যে গভৰ্ণমেণ্টক মিছলিড কৰা নাই, গভৰ্ণমেণ্টেই কৰি আছে গোটেই ষড়যন্ত্ৰটো, প্ৰক্ৰিয়াটো গভৰ্ণমেণ্টৰ পৰা গোপনে কৰি আছে। ছ' আমি এটা বস্তুৱে বিচাৰিছোঁ যে আমাক স্পষ্টীকৰণ লাগে কি হৈছে। ইভেন আমি যেতিয়া আষ্টোত প্ৰটেষ্ট কৰিবলৈ গৈছিলোঁ, আষ্টোত প্ৰটেষ্ট কৰিবলৈ যাওঁতে আমি তেওঁলোকৰ পৰা মাইনাচ বিচাৰিছিলোঁ, বহুত কিবা কিবি বিচাৰিছিলোঁ। তেতিয়া তেওঁৰ VC যিজন ধীৰাজ বৰা, তেওঁ এটা কথা কৈছিল, তোমালোক ষ্টুডেণ্ট হয়, মই তোমালোকৰ কথা কিয় শুনিম? এজন VCয়ে মানে আমি কোন হয় মানে, তেওঁলোক এইটোৱে কৈছোঁ, সেইটোৱেতো ভাবিছোঁ। আৰু তেওঁক কৈছোঁ আমি, আপুনি গভৰ্ণমেণ্টলৈ যি কমিউনিকেট যদি কৰিছে, আপোনালোকে যদি কমিউনিকেট কৰিছে, আমাক কওক, আমাক লিখিত দিয়ক যে আপোনালোকে মাইনাচখন যদি পঠিওৱা নাই, মাইনাচখন তেওঁলোকে কৈ আছে আমি মাইনাচ প্ৰিপেয়াৰ কৰা নাই, আমি পঠিওৱাই নাই, সেইটোকে লিখিত দিবলৈ কৈছোঁ, সেইটো দিব নোৱাৰে। তেতিয়া যদি কৈছোঁ যে আপোনালোকে গভৰ্ণমেণ্টক কমিউনিকেট কৰিছে নেকি, তেওঁ গৰ্বৰে কৈছে আমিয়ে গভৰ্ণমেণ্ট হয়, এনেকুৱা টাইপ কথাও মানে আমি তাত শুনিছোঁ। যেতিয়া আমি যোনদিনাখন আমি তাত প্ৰটেষ্ট কৰিবলৈ গৈছিলোঁ গোটেই হাজাৰ বিজাৰ ষ্টুডেণ্ট লৈ পেলাই, কিন্তু তাত আমি একো ৰিজাল্ট নাপায়, তাতে আমি গোটেই দিনটো বহি থাকিলোঁ, আমাক কোনো ধৰণৰ ভালদৰে কমিউনিকেট নকৰিলে, তেওঁলোকে মানে আমাক পাত্তাই দিয়া নাই। তেওঁলোকে মানে এটা বস্তুৱে বিচাৰিছে যে আমাৰ মানুহখিনি খালি কষ্ট কৰি থাকক, প্ৰতিবাদ কৰক, এসময়ত ঠাণ্ডা হৈ যাব। কিন্তু আমি ঠাণ্ডা নহওঁ, আমাৰ এই যি জুই জ্বলিছে এইটো জ্বলিবই, আমি লাগিয়ে থাকিম যেতিয়ালৈকে আমাক যদি আষ্টো আণ্ডাৰ নিব বিচাৰে, আমাক গুলিয়াই হ'লে নিব লাগিব। ঠিক আছে, আমাক যদি উন্নতি কৰিব বিচাৰিছে, আপোনালোকে আষ্টো আণ্ডাৰত কিয় লৈ যায়? যিখনৰ নাকৰ এগ্ৰিগেশ্যন নাই, যিখনৰ এটা ৰেংক নাই, তাতে লৈ গৈ পেলাই একো কাম নাই। যেনেদৰে আমাক প্ৰতিশ্ৰুতি দি গৈছে যে আমাক MKC ছাৰে আহি পেলাই কৈ গ'ল যে এইখন আসাম ইঞ্জিনিয়াৰিং ইউনিভাৰ্চিটি হ'ব, তোমালোকৰ বাউণ্ডাৰী হ'ব, সেইখিনি চল্ভ কৰক ন। আমাক মানে বস্তুটো, আমাক উই নিড ট্ৰান্সপাৰেঞ্চি। ট্ৰেন্সপাৰেঞ্চি নোহোৱাকৈ চব গোপনে গোপনে কাম কৰিলে আমাৰ লোকচান, চবৰে লোকচান হয়, আৰু হাজাৰ হাজাৰ ষ্টুডেণ্টে ভৱিষ্যতত খেলিব নোৱাৰে নে তেনে? এতিয়া আমি আষ্টোত গ'লে চব বস্তু খেলি মেলি হৈ যাব, মানে আমাক যিহেতু প্ৰচেছটোৱে ট্ৰেন্সপাৰেঞ্চি নাই, চ' তাতে যোৱাৰ পিছত আমাৰ কি অস্তিত্ব থাকিব? আমি একো গেৰেণ্টি দিব নোৱাৰোঁ। তোমালোকৰ গভৰ্ণমেণ্টে আচলতে আভুৱা মাৰি আছে নেকি যে এইটো কৰিম সেইটো কৰিম বুলি কৈ লাষ্টত এনেকৈ ফটো? হয় হয়, এনেকুৱা এটা হয়, মানে তেখেতে আমাক যিজন MKC ছাৰ আহিছিল, তেওঁ কৈছে মই গভৰ্ণমেণ্টৰ ফালৰ পৰা আহিছোঁ, হিমন্ত বিশ্ব শৰ্মাৰ লগত মই মিটিং কৰি আহিছোঁ, তেওঁ এডভাইজাৰ হয়। তেওঁ আহি পেলাই আমাক কৈ গ'ল যে আসাম ইঞ্জিনিয়াৰিং ইউনিভাৰ্চিটি হ'ব, তেওঁ ইতেই মানে আমাক তেওঁ কৈ গ'ল গোটেইখিনি। তাৰপিছত আকৌ আমাক ওপৰৰ পৰা ফ'ৰ্চ কৰি পেলাই আমাক এফিলিয়েশ্যনলৈ ট্ৰাই কৰি আছে, আৰু আমি এই ইয়াতে আমাৰ AICD অফিচ আছে। ফ'ৰ্চ কোনে কৰি আছে এতিয়া? ফ'ৰ্চ গভৰ্ণমেণ্টে কৰি আছে, মানে আষ্টোৰ যাবৰ কাৰণে। আৰু এতিয়া AICD অফিচ আছে, এফিলিয়েশ্যনটো AICD দিছে, সিহঁতৰ অফিচত গ'লোঁ, সিহঁতে কথাটো গমেই নাপায়, কথাবোৰ এনেকুৱা হৈছে মানে কোনো কাৰো লগত লিংক নাই। কেইজনমান এই প্ৰক্ৰিয়াটো কোনে কৰি আছে? এনেকৈ যে ইমান সাংঘাতিক এটা সিদ্ধান্ত লৈ ল'লে হঠাৎ এনেকুৱা এটা, এই প্ৰক্ৰিয়াটো কোনে কৰি আছে? সেইটো আমাক লাগে AICTয়ে গম নাপায়, মানে আপোনালোকৰ মহাবিদ্যালয়ৰ শিক্ষকসকলেও ইতিমধ্যে কথাটো গম পোৱা নাই, এতিয়াহে গম পাইছে। এইটো গভৰ্ণমেণ্টৰে আমি চাল বুলি ভাবিছোঁ, এতিয়া কোনে কৰিছে আমাক সেইটো ট্ৰেন্সপাৰেঞ্চি লাগে যে আমাক খুলি খুলি কওক যে কোনে এইটো কাম কৰি আছে।
আমি সেইটো বিচাৰিছোঁ, সেইটো উত্তৰ বিচাৰিছোঁ আমি। অস্তিত্বৰ সংকটত পৰিছে নেকি অসমৰ অভিযান্ত্ৰিক মহাবিদ্যালয়সমূহ? আৰু ছাত্ৰ ছাত্ৰীসকলৰ সমস্যা সম্পৰ্কে ইতিমধ্যে আমি আপোনালোকক অৱগত কৰিলোঁ। আৰু আমাৰ কথা শুনক, এই অনুষ্ঠানৰ জৰিয়তে এইসকল ছাত্ৰ ছাত্ৰীৰ যি সমস্যা, সেই সমস্যাক আমি দাঙি ধৰিবলৈ চেষ্টা কৰিলোঁ। আশা কৰোঁ চৰকাৰে এইসকল ছাত্ৰ ছাত্ৰীৰ সমস্যাক অনুধাৱন কৰিব, তেওঁলোকক পুনৰ পঢ়া কথালৈ উভতি যাবৰ কাৰণে চৰকাৰে এটা বিবেচিত সিদ্ধান্ত ল'ব, আৰু তাৰ জৰিয়তে যাতে এইসকল ছাত্ৰ ছাত্ৰীয়ে পুনৰ প্ৰতিবাদত লিপ্ত নহয়, এক সুন্দৰ ভৱিষ্যত গঢ়াৰ দিশে এজন সুন্দৰ, এজন ভাল অভিযন্তা হ'ব পাৰে, সেয়াৰ বাবে তাৰ বাবে চৰকাৰে যাতে বিবেচনা কৰিব। আৰু আমাৰ কথা শুনক, এই অনুষ্ঠানৰ মাজৰ পৰা আজি বিদায় লোৱাৰ সময় হৈছে। ধন্যবাদ।